সকলকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আজি আপোনালোকক লৈ যাম এটি ধুনীয়া ঠাইলৈ, য'ত যিখন ঠাই আছে বকোৰ ফালে এটা ৱাটাৰ ফলছৰ দৃশ্য আপোনালোকক আজি দেখুৱাম। অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। লগতে যিসকলে নিজৰ নিজৰ চেনেলসমূহ প্ৰম'ট কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ হোৱাটছএপ নম্বৰটো মোৰ কমেণ্টত দিব। মই সকলোতে চেনেলবিলাক প্ৰমোশ্যন কৰিবলৈ প্ৰম'ট কৰিবলৈ চেষ্টা কৰিম। তো আজি ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো ভাল লাগিলে সকলোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইবটো মেইন, ছাবস্ক্ৰাইব কৰিলে মই আগলৈ যোৱাত আৰু সুবিধা পাম। তেনেহ'লে আজি ভিডিঅ'টো চাব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিব। তো বলক আজি এই ধুনীয়া ৱাটাৰ ফলছটো আমি চাওঁ। এণ্টাৰটেইনমেণ্ট টেক, এণ্টাৰটেইনমেণ্ট টেক এটা সুন্দৰ চেনেল। এণ্টাৰটেইনমেণ্ট টেক চেনেলটো বকোৰ বন্ধু এজনে, মোৰ ভাইটি এজনে চলাই আছে। অনুগ্ৰহ কৰি তেওঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তেওঁ খুব সুন্দৰ ব্লগ বনায়। মোৰ চেনেলৰ ডিছক্ৰিপশ্যনত তেওঁৰ চেনেলৰ লিংকটো থাকিব। অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। এই চকুতে জনাওঁ যে আপোনালোকৰ যদি ওচৰত কিছুমান ঠাই আছে দেখুৱাবলগীয়া বা আপোনালোকৰ ওচৰত ভাল ভাল মন্দিৰ আছে তেতিয়াহ'লে মোক আপোনালোকে দিব পাৰে। মোৰ হোৱাটছএপ নম্বৰত, মোৰ হোৱাটছএপ নম্বৰটো তলত থাকিব। আৰু আপোনালোকৰ যদি চেনেলবিলাক প্ৰম'ট কৰিব লাগে তেতিয়াহ'লে অনুগ্ৰহ কৰি হোৱাটছএপ কৰিব, মই চেনেলবিলাক প্ৰম'ট কৰি দিম। তো এইখিনিয়ে আছিল, ধন্যবাদ। ঠাইটুকুৰা আছিল বকোৰ এটা অঞ্চল, য'ত বকোৰৰ পৰা 5 কিলোমিটাৰ নীলগড়ৰ অন্তৰ্গত এটি ৱাটাৰ ফলছ, দক্ষিণ বনগাঁও বুলি এটুকুৰা ঠাই। এই ঠাইটুকুৰা খুব সুন্দৰ এটি দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এই ৱাটাৰ ফলছখন আৰু আপোনালোকে চাই লওক, য'ত নিজৰাৰ পৰা খুব সুন্দৰভাৱে পানীখিনি বাগৰি আহিছে। আৰু এই যিটো দৃশ্য, সেই দৃশ্যটো চাবলগীয়া এটি দৃশ্য বা মুহূৰ্ত। আপোনালোকক দেখুৱাইছোঁ, মই চাওকচোন কি সুন্দৰভাৱে পানীখিনি সেই পাহাৰৰ পৰা নিগৰি আহিছে। এই অঞ্চলটো বহুত সুন্দৰ এটা পৰিৱেশ গঢ় লৈ উঠিছে, য'ত সৰু মানুহ ইয়াৰ চাব আহে আৰু খুব সুন্দৰ আপোনাৰ দেখুৱাই ইয়াক মই গৈ কৰি দিছোঁ। আপোনাৰ ৱাটাৰ ফলছটো চাইলত দেখুৱাইছোঁ চাগে পানীবিলাক খুব সুন্দৰভাৱে দেখুৱাই হ'লে দক্ষিণ কামৰূপ ভূগোল এৰিয়া হয়। এই ৱাটাৰ ফল, এই ৱাটাৰ ফলছটো মই আজি আপোনালোকৰ লগত দেখুৱাইছোঁ। অনুগ্ৰহ কৰি যদি ভিডিঅ'টো ভাল লাগে অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি যিসকলে মোক ফেচবুক ফেচবুক চাই আছে তেওঁলোকে মোক ফেচবুক থাকিব লিংকত গৈ অনুগ্ৰহ তেওঁলোকে কৰিব থাকিব। মই বিচাৰিছোঁ ৱাটাৰ ফলছ লাগিছে, মোক ৱাটাৰ ফলছটো অনুগ্ৰহ কৰি কমেণ্টটো জনাব, কমেণ্ট কৰিব কেনেকুৱা লাগিছে আৰু ভিডিঅ'টো ধুনীয়াকৈ মোক শ্বেয়াৰ কৰি দিব। সুন্দৰ এটা দৃশ্য গাওঁখন, এটা মনোমোহা পৰিৱেশ লৈ গঢ় লৈ উঠিছে এই ৱাটাৰ ফলছটো।